नमस्कार आपनालोक सकलोके मोर चेनेललै स्वागतम जनाइछो। आजि मय आपनालोकर ओइसत केखनमान बुआ सादर मेखेला लय हिसु धुनिया धुनिया डिजाइनर आपनालोके साबसन बारो खेखो लयके आरो खूब सिम्पल सिम्पल आरो खूब धुनिया डिजाइन सहज सहज हबो एबु आपनालोके जदि कोनोबाय बिचारे करि लबो पारिबो बासिबो पारिबो सादर मेखेला एखन एखन साक्सुन एखन मेखेला हय खूब धुनिया देखिबोलै ए पुताबो देखिसेने बहुत धुनिया देखिबोलै हेकारने हम भाबिलो आपनक लगत शेयर करू एया जे सकले बासिबो इच्छा करे तेनके इयार पुरा साइलो प्ले आपनके बासिबो पारिबो एखन देखिसेने सादर भितर दिया होय नेदे होउ होउ कय ভাল লাগে দেখিবলৈ আৰু এইকেইখন হ'ল এইকেইখনো মেখেলা খুব চিম্পল ডিজাইন চাওকচোন এইখন একেটা ডিজাইনকে আপোনাৰ উল্টিয়াই উল্টিয়াই মাৰি গ'লেই হৈ যায় এয়া চাওকচোন আপোনালোকে বাৰু কেনেকুৱা পাইছে জনাবচোন কমেণ্টত আপোনালোকৰ পৰা কমেণ্টবোৰ পালে ভাল লাগে মনটো সেয়ে কৈছোঁ আপোনালোকক আৰু আপোনালোকে যিসকলে মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই তেওঁলোকে চাই ল'ব মই বহুত সহজ সহজ ডিজাইনৰ কিছুমান চিলাই দেখুৱাইছোঁ আপোনালোকক আপোনালোকে যদি ইচ্ছা কৰে চাই ল'ব পাৰে আৰু আপোনালোকে কৰিও ল'ব পাৰিব এয়া চাওকচোন এইখন এখন মেখেলা খুব সহজ হয় মানে কৰিবলৈ আৰু আপোনাৰ দেখিবলৈও ভাল লাগে এয়া মই ওচৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকক যিসকলে কৰিব ইচ্ছা কৰে ইয়াৰ পৰা আপোনালোকে চাই গ্ৰাফ বহি ডাকি ল'ব পাৰে তাৰপিছত চাদৰ মেখেলাত কৰি ল'ব পাৰিব আৰু এইখন চিলাই কৰা মেখেলা খুব সহজ চিলাইটো আপোনাৰ চাওকচোন ভৰ্তি চিলাই দি কৰা হৈছিলে এনেই ইয়াৰ মাজতে দেখুৱাই দিলোঁ আপোনালোকক আৰু এইখন এখন চাওকচোন এইটো বুটাটো দেখিছেনে কিমান ধুনীয়া লাগিছে দেখিবলৈ এনেদৰে যেতিয়া চাদৰ মেখেলাত গোটেই ছেটযোৰতে কৰা হ'ব তেতিয়া বহুত ভাল লাগিব দেখিবলৈ চাওকচোন এইখন এখন এক্সট্ৰা মেখেলা হয় একেবাৰে সহজ ডিজাইনটো এয়া আজিৰ ভিডিঅ'টো চাই বাৰু কেনেকুৱা পালে আপোনালোকে যদি ভাল পালে প্লিজ লাইক কৰি দিব কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব যিসকলে প্ৰথমবাৰৰ বাবে চাইছে আৰু পৰিয়ালৰ সকলোৰে লগত বা বন্ধুবৰ্গৰ লগত আপোনালোকে শ্বেয়াৰ কৰি দিব যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে আজিলৈ আহিছোঁ।